বিটিআর অঞ্চলত লোকসভা নির্বাচনৰ বাবে ব্যাপক তৎপরতা ইউপিপিএলৰ। হালবাৰীত নটাকৈ সমষ্টিৰ ভোটাৰ ৰাইজৰ উপস্থিতিত ৰণডংকা বজালে ইউপিপিএলে। মাইনাও চোৰাং বিথাংখী আঁচনিৰ চেক বিতৰণ প্ৰমোদ বড়োৰ। 1274টা মহিলা আত্মসহায়ক গোটৰ মাজত 25,000 টকাৰ চেক বিতৰণ। ৰবিবাৰে বাক্সা জিলাৰ হালবাৰীত বিটিআৰ চৰকাৰৰ উদ্যোগত এক বিশাল চেক বিতৰণ অনুষ্ঠানৰ আয়োজন কৰা হয়। অনুষ্ঠানত 3,000 আত্মসহায়ক গোটৰ ভিতৰত 1274টা মহিলা আত্মসহায়ক গোটক প্ৰত্যেককে 25,000 টকাৰ চেক বিতৰণ কৰে বিটিআৰ চৰকাৰে। উক্ত অনুষ্ঠানত উপস্থিত থাকে বিটিআৰ চৰকাৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়ো, উপ মুখ্য কাৰ্যবাহী গোবিন্দ বসুমতাৰী, কাৰ্যবাহী সদস্য গৌতম দাস, কাৰ্যবাহী সদস্য ৰাকেশ ব্ৰহ্ম, কাৰ্যবাহী সদস্য ঘনশ্যাম দাস, অধ্যক্ষ কাতিৰাম বড়ো সমন্বিতে বিভিন্ন পৰ্যায়ৰ বিষয়ববীয়াসকল। লগতে আগন্তুক লোকসভা নিৰ্বাচনত মিত্ৰজোঁটৰ চৰকাৰে 12ৰ পৰা 23 আসন লাভ কৰিব বুলি দাবী কৰে প্ৰমোদ বড়োৱে। একেদৰে 4 মাৰ্চত বিটিআৰৰ 130টা ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানীক 1.5 লাখ টকাৰ চেক বিতৰণ কৰাৰ লগতে কোকৰাঝাৰত 7, ওদালগুৰি আৰু তামোলপুৰত 9 মাৰ্চত পুনৰ বিটিআৰৰ মহিলা আত্মসহায়ক গোটৰ মাজত চেক বিতৰণ কৰা হ'ব বুলি জানিবলৈ দিয়ে প্ৰমোদ বড়োৱে। পুনৰ আমাৰ প্ৰায় 130টা FPC ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী, তেখেতসকলকো আমি 1.5 লাখ কৰি চেক দিম। ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানীও তেখেতসকলে আজি বিটিআৰত প্ৰায় 150টামান ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী ৰেজিষ্টাৰ কৰা হৈছে। ইয়াৰ ভিতৰত 19টা মহিলাসকলৰ কাৰণে আছে। এই ছেল্ফ হেল্প ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানীসকলক আমি 1.5 লাখ টকা এইকাৰণেই দিছোঁ, তেখেতসকলে যাতে কোম্পানীটো অলপ ষ্ট্ৰং কৰিব পাৰে, ট্ৰেইনিং ল'ব পাৰে আৰু বিভিন্ন কামবিলাক আৰম্ভ কৰিব পাৰে। ইয়াৰ কাৰণে ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানীবিলাককো আমি 1.5 লাখ কৰি চেক দিয়াৰ কাম কালি কৰিম। ইয়াৰ পিছত আৰু কোকৰাঝাৰত অহা 7 তাৰিখত আৰু 9 তাৰিখত ওদালগুৰি, তামোলপুৰ, আত্ৰিঘাট, ডিমাকুচিত আৰু এই কাৰ্যসূচীটো ৰূপায়ণ কৰা হ'ব। আজি মই হালবাৰীত প্ৰায় 2টা পথৰ কাৰণে যিটো শিলান্যাস কৰা হৈছে আৰু ইয়াৰ লগতে আৰু এটা পথ আছে, অলপ পিছত সেইটো কৰা হ'ব। আৰু লগতে কলেজখনতো এটা অডিটৰিয়াম মুকলি কৰাৰ কাৰণে গৈ আছোঁ। হালবাৰী সমষ্টিত বহুত বছৰৰ পৰা পিছ পৰি আছিলে, এই পিছ পৰি থকাৰ কাৰণে যিটো পিছ পৰি আছিলে সেইকাৰণে বিটিআৰ চৰকাৰখন অহাৰ পিছত আজি শান্তি, সম্প্ৰীতি, নিৰাপত্তা, সকলো পৰিৱেশ আহিল। লগে লগে আমি বাকীখিনি কাম কৰিবলৈ আজি সুযোগ পাইছোঁ। সেইকাৰণে হালবাৰী অঞ্চলত মই নিজে আহি বহুতখিনি আধাৰশিলা কৰিছোঁ আৰু বহুতখিনি কাম কৰিবলৈ আমি হাতত লৈছোঁ। প্ৰাৰ্থী আমি অতি শীঘ্ৰে ঘোষণা কৰিম, কোনো ইয়াত একো অসুবিধা নাই। আৰু এইবাৰৰ যিটো লোকসভা নিৰ্বাচন, ইয়াত 12টা সিটটো NDAৰ কাৰণে একদম চিয়'ৰ হৈ আছে আৰু এটামান ছিট বাঢ়িব পাৰে, সেইটোহে আমি চাই আছোঁ। ৰমিজ আলীৰ ৰিপৰ্ট, DA 365।